নমস্কাৰ মহিবিলক, আজি আমি আলোচনা কৰিম ডিএলএড পাঠ্যক্ৰম 506ৰ অন্তৰ্গত শিশুৰ বৃদ্ধি আৰু বিকাশৰ সম্পৰ্কে। শিক্ষকে কেনেদৰে সহায় কৰে তাৰ বিষয়ে আমি আলোচনা কৰিম। শিক্ষকে শিশুক যত্ন লৈ মৰম কৰি গুৰুত্ব দি আৰু প্ৰয়োজন পূৰণ কৰাত সহায় কৰিব পাৰে। শিক্ষকে বিভিন্ন বয়স, ভিন্ন সামাজিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক পটভূমিৰ শিশুৰ সৈতে মুখামুখি হ'বলগীয়া হয়। শিক্ষকে সমাজৰ প্ৰতিনিধি হিচাপে শিশুক বাঞ্ছিত বিকাশ আৰু জাতিৰ বিকাশৰ গুৰুত্বপূৰ্ণ ভূমিকা লয়। বৰ্তমান বিকাশ অতীতৰ বিকাশৰ ইতিহাসৰ ওপৰত নিৰ্ভৰ কৰে। বিদ্যালয়ত ভৰি দিয়াৰ পৰাই শিশুৱে ঘৰ আৰু ওচৰ পাঁজৰৰ পৰিৱেশৰ বহুতো অভিজ্ঞতা আহৰণ কৰে, যিবোৰ তেওঁলোকৰ আনুষ্ঠানিক শিক্ষাৰ বাবে অতি উপকাৰী। শিশুৰ মাজত থকা ব্যক্তিগত পাৰ্থক্যই শিক্ষাত এক গুৰুত্বপূৰ্ণ ভূমিকা লয়। শিক্ষকে প্ৰত্যেক শিশুৰ দক্ষতা সম্পৰ্কে জনা উচিত, যাৰ দ্বাৰা তেওঁৰ ব্যক্তি আৰু সমাজৰ বিকাশ সাধন কৰিব পাৰিব। শিক্ষকে বৃদ্ধি আৰু বিকাশৰ প্ৰাৰম্ভিক নীতি সম্পৰ্কে জনা উচিত, যাৰ দ্বাৰা শিশুক প্ৰভাৱশালী পৰামৰ্শ প্ৰদান কৰিব পাৰে। পৰিৱেশৰ বাবে সলনি হোৱা শিশুৰ ব্যৱহাৰসমূহ শিক্ষকে বুজি পোৱা উচিত। এজন ভাল শিক্ষকৰ শিশুৰ বৰ্তমান আৰু ভৱিষ্যত জীৱনৰ পূৰ্ণ সহযোগিতা থাকে। গতিকে শিশুৰ প্ৰয়োজনসমূহ পূৰণ কৰিব লাগিব, শিশুৰ অনুসন্ধান কৰিবলৈ সুবিধা দিব লাগিব, সামাজিক প্ৰশিক্ষণ দিব লাগিব, মানসিক বিকাশ সাধনৰ বাবে সুবিধা দিব লাগিব। এজন ভাল শিক্ষকে শিশুৰ বাবে এক বন্ধুত্বপূৰ্ণ আৰু অতিথ্যপূৰ্ণ পৰিৱেশৰ নিৰ্মাণ কৰিব লাগিব। এইটোৱে আছিল আমাৰ আজিৰ আলোচনাৰ শিশুৰ বৃদ্ধি আৰু বিকাশত শিক্ষকে কেনেদৰে সহায় কৰিব লাগে তাৰ বিষয়ে।